নমস্কাৰ, আপোনালোকে চাই আছে একে ক্রিয়েশনস আৰু মই অঙ্কিতে আপোনালোক সকলোকে পুনৰবাৰ একে ক্রিয়েশনসত স্বাগতম জনাইছো। আজি আন এটি নতুন টেস্টি ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছো। আজিৰ ৰেচিপিটো হল তিলৰ চাটনি। যিসকলে তিল খাই ভাল পায় তেওঁলোকৰ বাবে আজিৰ ৰেচিপিটো মই আগবঢ়ালো। তিলৰ চাটনি নিশ্চয় সকলোৰে প্ৰিয় হয় আৰু সকলোৱে নিশ্চয় খাইছে। মোৰো বহুত প্ৰিয়, তিলৰ চাটনি খাই মই বহুত ভাল পাওঁ। তথাপিতো আজি মই আপোনালোকক দেখুৱাব বিচাৰিছো মইনো কেনেধৰণে তিলৰ চাটনি টেষ্টিকৈ বনাব পাৰোঁ আৰু আপোনালোকৰ লগত মই ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছো। আৰু তিলৰ চাটনি আমি একদম সহজতে আৰু কম সময়ৰ ভিতৰতে বনাই তৈয়াৰ কৰিব পাৰোঁ। গতিকে আহকচোন, আজি আমি তিলৰ চাটনি বনাবলৈ আৰম্ভ কৰোঁ আৰু এয়া বনাবলৈ আমাকনো কি কি লাগিব চাওঁচোন আহক। আশা কৰিছোঁ আপোনালোকে তিলৰ চাটনি ৰেচিপিটো ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন নতুন ৰেচিপিৰ বাবে একে ক্ৰিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। তিলৰ চাটনি বনাবলৈ আমাক লাগিব তিল। ইয়াত তিলখিনি ভালদৰে ধুই লৈ ৰ'দত শুকুৱাই লোৱা হৈছে। শুকাই যোৱাৰ পিছত তিলখিনি অলপ মোহাৰি লৈ ওপৰৰ কলা বাকলিখিনি পেলাই দিয়া হৈছে। ওপৰৰ কলা বাকলিখিনি থাকিলে অকণমান তিতা লাগে খাবলৈ, সেইকাৰণে কলা বাকলি অকণমান পেলাই দিছোঁ। ওপৰৰ কলা বাকলিখিনি আপুনি যদি পেলাব নিবিচাৰে তেতিয়াহ'লে নেপেলালেও হ'ব, কিন্তু মই পেলাই লওঁ, পেলাই ল'লে খাই বেছি ভাল লাগে। এতিয়া চাটনি বনাবলৈ ইয়াত মই লৈছোঁ সৰু কাপেৰে একাপ তিল। তিলৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি লৈ ল'ব পাৰে। তাৰ পাছত আমাক লাগিব আদা, নহৰু আৰু জলকীয়া। মই লৈছোঁ 4 ফুটা নহৰু, সৰু এটুকুৰা আদা আৰু 4টামান জলকীয়া। আপুনি জলকীয়া আৰু আদাৰ পৰিমাণটো সোৱাদ অনুসৰি ল'ব পাৰে। এতিয়া চাটনি বনাবলৈ আমাক লাগিব এটা গ্ৰাইণ্ডাৰ জাৰ বা মিক্সি। মিক্সিত মই গোটেইখিনি তিল দি দিছোঁ আৰু লগতে দিম আদা, নহৰু আৰু জলকীয়া। গোটেইখিনি একেলগতে দি পেলাই ভালদৰে গ্ৰাইণ্ড কৰি ল'ব লাগিব। আপুনি বিচাৰিলে পটাটো পিচি ল'ব পাৰে, যেনেকৈ সুবিধা হয় সেইধৰণে বনাব পাৰে। আৰু পিচিবলৈ যাতে সুবিধা হয় সেইবাবে ইয়াত মই দিছোঁ সৰু কাপেৰে 1/2 কাপ পানী। পানীৰ পৰিমাণটো আপুনি চাই ল'ব, যদি প্ৰয়োজন হয় আৰু অকণমান দি দিব পাৰে। ভালদৰে গ্ৰাইণ্ড কৰি লোৱাৰ পিছত এয়া দেখিছে ধুনীয়াকৈ আমাৰ তিলৰ চাটনিখিনি ৰেডি হৈ গৈছে, তিলৰ পেষ্ট হৈ গৈছে। এতিয়া মই এইখিনি বাটি এটাত উলিয়াই লওঁ। আপুনি দেখিছে মই পানী দি কৰিছোঁ, বহু বেছি পাতলো হোৱা নাই, বহু বেছি ডাঠো হোৱা নাই। এনেকৈ আপুনি পানীৰ পৰিমাণটো প্ৰয়োজন অনুসৰি দি দিব পাৰে। তিলখিনি গ্ৰাইণ্ড কৰোঁতে মই আৰু অকণমান পানী যোগ কৰিছোঁ। পানীৰ পৰিমাণটো অলপ বেছিকৈ দিলে ভাল হয়, তেতিয়া গ্ৰাইণ্ড হ'বলৈ সুবিধা হয়। এতিয়া গোটেইখিনি চাটনি মই বাটিটোত উলিয়াই লৈছোঁ। এতিয়া ইয়াত আমি দিব লাগিব 1 চামুচ নিমখ আৰু 1 চামুচ মিঠাতেল। নিমখ আৰু মিঠাতেলৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি বা সোৱাদ অনুসৰি দি দিব পাৰে। এতিয়া ভালদৰে নিমখ আৰু তেলখিনি মিহলি কৰি ল'ম, যাতে চাৰিওফালে ভালদৰে লাগি যায়। এনেকৈ তিলৰ চাটনি বনাই খাই খুবেই ভাল লাগে, মোৰ খুবেই প্ৰিয় এই ৰেচিপিটো। আপুনি যদি এনেকৈ কেতিয়াও বনোৱা নাই, নিশ্চয় এবাৰ বনাই ট্ৰাই কৰিব, আপুনি বহুত ভাল পাব। আৰু বনাই খাই কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। মিহলি কৰি লোৱাৰ পিছত এতিয়া চাটনিখন ৰেডি হৈ গৈছে। এতিয়া গাৰ্নিছ কৰিবলৈ মই ওপৰত 2টা জলকীয়া দিছোঁ, তেতিয়া দেখিবলৈ ধুনীয়া হয়। আৰু আপুনি দেখিছে তিলৰ চাটনিখন বহুত বেছি কলা হোৱা নাই, কাৰণ মই ওপৰৰ কলা বাকলিখিনি অলপ পেলাই দিছিলোঁ, সেইবাবে ৰংটো অলপ পাতল হৈছে। গতিকে এতিয়া আমাৰ টেষ্টি তিলৰ চাটনি পৰিৱেশন কৰিবলৈ ৰেডি হৈ গৈছে। এয়া আপুনি ভাতৰ লগত পৰিৱেশন কৰক আৰু এনজয় কৰক। আপুনি দেখিছে ইমান সহজতে আমি তিলৰ চাটনি বনাই ৰেডি কৰিব পাৰোঁ। আৰু তিলৰ চাটনিখন বনাওঁতে মই তিলখিনি ভাজি লোৱা নাই, কেঁচাই বনাইছোঁ, কাৰণ চাটনি বুলি ক'লে কেঁচা সামগ্ৰীৰে বনালে খাই বেছি ভাল লাগে। সেইকাৰণে মই কেঁচা তিলেৰে বনাইছোঁ। যদি আপুনি বিচাৰে অকণমান তিলখিনি ভাজিও ল'ব পাৰে 2 বা 3 মিনিটৰ বাবে, কিন্তু নাভাজিলেও কথা নাই, কাৰণ কেঁচাই তিলৰ চাটনি খাই বেছি ভাল লাগে। আৰু অকণমান যদি ভাতৰ লগত তিলৰ চাটনি থাকে তেতিয়া ভাতখিনি একদম তৃপ্তিৰে খাব পাৰি, খাই বহুত ভাল লাগে। গতিকে আপুনিও এনেদৰে বনাওক, খাওক আৰু এনজয় কৰক। আশা কৰিছোঁ আপুনি তিলৰ চাটনি ৰেচিপিটো ভাল পাইছে, কেনেকুৱা পালে মোক নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ' লৈ। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক। বাই বাই।